সন্ধিয়াবোৰ ভাল লাগে। সদায় দৰে আজিও সন্ধিয়াবোৰ ভাল লাগে। সন্ধিয়া সদায় দৰে আজিও খিৰিকীৰ কাষত বহি তোমাক চোৱাৰ হেঁপাহ জাগে। হাজাৰবাৰ চোৱাৰ পাছতো মোৰ দেখোন মনেই নভৰে। সদায় আহা খিৰিকীৰ কাষলৈ, গোটেই ৰাতি লগৰী হোৱা। পুৱা মই গম নোপোৱাকৈ আঁতৰি যোৱা। অভিমান কৰিবলৈ মন যায়, কিন্তু আকৌ ৰাতি আহিবাই উভতি মোৰ কাষলৈ। ৰাতিবোৰ আমাৰ কাৰণে শেষ নহয়। সুধিলে জানো উত্তৰ পাম? ইমান কৈ মোৰ চকুলৈ চোৱাৰ কাৰণটো কি? নে তুমি কিবা ক'ব বিচাৰা চকুৱেদি তোমাৰ মনৰ কথা? সকলোবোৰ চাই কিবা এটা ভাল লাগে। মাজে মাজে মোৰ বৰ খং উঠে, কিন্তু কি কৰিম, লুকুৱাই ৰাখিব ভাল পাওঁ খংবোৰ বুকুৰ মাজতে। আকৌ দূৰৰ পৰাই চকুৰে কথা পাতি চকু ভৰাই তোমাৰ মৰম লগা মুখনি এবাৰ চোৱাৰ হেঁপাহ জাগে। তুমি মোৰ জোন, তুমি মোৰ কাষত নহ'লেও অনুভৱ কৰি ভাল লাগে। তুমি মোৰ নীলা আকাশৰ জোন, তুমি মোৰ চকু দুটিৰ কাৰণে অমৰ হৈ ৰোৱা। মোৰ অভিমান থাকিলেও ৰাতিবোৰ আঁতৰি নাযাবা। মোৰ অভিমান কৰিলেও ৰাতি সদায় মোৰ কাষলৈ জোনাক হৈ নামি আহিবা।